Rangali Bihu Tikatri Bule Hazu Homokor Rai Chivaki. Protizon Ohomia etia Biosto Rangali Bihuklui. Sari Fale Rangali Katura Biapok Prostoti Solise. Homantral Koi Rohatu Solise Rangali Bihu Biapok Prostoti. Bihu Monso Kopablu Hazu Hose Bihuana Soni Hokolo. Ohomor Bihino Monsot Bihunas Prebihonobabe Hazu Hotise. Rohar Horagaur Rubzuti Bihuadol. অঞ্চলৰ ডেকা গাভৰুৰে গঠিত ৰূপজ্যোতি বিহুৱাদলে পূৰ্বৰ দৰে এইবাৰো বিহু মঞ্চ কপাবলৈ নিতৌ চলাইছে বিহুৰ আখৰা ঢোল পেপাৰ মাতত মুখৰিত হৈ পৰিছে আকাশ বতাহ এনেদৰে মুকলি আকাশৰ তলত চলাইছে বিহুৰ আখৰা যোৱা বছৰ কোভিড মহামাৰীৰ বাবে ম্লান পৰিছিল ৰঙালী কিন্তু এইবাৰ কোভিডৰ প্ৰভাৱৰ মাজতে সীমিতভাৱে বিহু পালন কৰাৰ উদ্দেশ্যৰে উৎসাহেৰে ওলাই আহিছে ডেকা গাভৰুসকল আৰু নিতৌ ব্যস্ত হৈছে আখৰাত মুঠতে অসমীয়াৰ বাপতি হাহুন ৰঙালী বিহুতিক লৈ ৰাজ্য প্ৰান্তে প্ৰান্তে দেখা গৈছে উলাহ ব্যস্ততা দক্ষিণ কামৰূপৰ নগৰবিৰা আৰু ইয়াৰ প্ৰতিবেশী অঞ্চলসমূহত দেখা গৈছে বিহু দলসমূহৰ আখৰা ব্যস্ততা এই দৃশ্য দক্ষিণ কামৰূপৰ নগৰবিৰাৰ পাৰ্শ্ববৰ্তী সাপ্লাই গাঁৱৰ একাংশ যুৱক যুৱতীয়ে পূৰ্ণোদ্যমে চলাইছে বিহুৰ অনুশীলন সমান্তৰালকৈ শিশু কিশোৰী একাধিকক লৈ অভিজ্ঞ নাচনীও পালিছে বিহু নাচৰ কৰ্মশালা বহাগ বিহুত এনেধৰণে আনন্দ উৎসাহ উদ্দীপনা সকলোৰে মাজত বিৰাজ কৰা দেখিবলৈ পোৱা যায় আৰু এবাৰ কোভিড দুৰ্যোগৰ বাবে কিছু মন সেমেকা যদিও উৎসাহেৰে কিন্তু তেওঁলোক ওলাই আহিছে নিজৰ মনৰ উৎসাহ বৃদ্ধি কৰিবলৈ তেওঁলোকে নিজেই চেষ্টা কৰিছে নতুন উদ্যমেৰে ঢুলীয়া নাচনী সকলো ব্যস্ত এতিয়া বহাগক ন ৰূপত সজাবলৈ মহানগৰীত পুনৰ চিলনিচুৰৰ তাণ্ডৱ দিন দুপৰতে এগৰাকী মহিলাৰ ডিঙিৰ পৰা কাঢ়ি নিলে সোণৰ চেইন ছয় মাইলৰ জয়ানগৰৰ মন্দিৰ পথত এই ঘটনা সংঘটিত হয় ভুক্তভোগী মহিলাগৰাকী জয়ানগৰৰ মন্দিৰ পথৰ হীৰা গগৈ বেলতলা বজাৰৰ পৰা ঘৰলৈ উভতাৰ পথতে এই অঘটনটো সংঘটিত হয় পালছাৰ বাইকত আহিছিল দুই চিলনিচুৰ এই ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত এজাহাৰ দাখিল কৰা হৈছে চি চি টিভিত আবদ্ধ হৈছে সমগ্ৰ ঘটনা মহানগৰীত পুনৰ চিলনিচুৰৰ তাণ্ডৱ দিন দুপৰতে এগৰাকী মহিলাৰ ডিঙিৰ পৰা কাঢ়ি নিলে সোণৰ চেইন ছয় মাইলৰ জয়ানগৰৰ মন্দিৰ পথতে এই ঘটনা সংঘটিত হৈছে ভুক্তভোগী মহিলাগৰাকী জয়ানগৰৰ মন্দিৰ পথৰ হীৰা গগৈ তেওঁলোকে আমাৰ পাছে পাছে আহিছে সেইটো গম পোৱা নাই কাৰণে আমি প্ৰায় ঘৰৰ ওচৰ পাওঁতে সিহঁতে আমি স্কুটাৰখন প্ৰায় শ্ল'লি আহিছোঁ স্পীডত অহা নাই আহি থাকোঁতে আহোঁতে সিহঁতে একদম স্পীডত আহি আমাৰ মোৰ এইফালৰ পৰা হাতখন আঙুলিটো সুমুৱাই চেইনডাল টানি লৈ গুচি গ'ল লৈ যোৱাৰ লগে লগে মই চিঞৰিছোঁ ধৰ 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 ধৰকৈ কিন্তু মানুহ কোনো নাই মানে আপুনি বাগৰি গ'ল নেকি বাগৰি মই যাবলৈ লৈছিলোঁ নাম্বাৰ প্লেট আছিলে কিন্তু আমি ধৰিব নোৱাৰিলোঁ পটককৈ দুজন দুজন ডেকা ল'ৰাই হ'ব আগৰজনে হেমলেট পিন্ধি আছে ধৰিব পৰা নাই আৰু পিছৰজনে মাস্ক পিন্ধি আছে আকৌ আগতে হৈছে তাত প্ৰায় চাৰি পাঁচগৰাকী মহিলাই তেনেকৈ নিছে এইবাৰ বিহুৰ বতৰত হাঁহি বিৰিঙিছে জাপি নিৰ্মাণৰে জড়িত পৰিয়ালত কৰোণাৰ লগতে লকডাউনে সৰ্বশান্ত কৰা কাৰুশিল্পীয়ে বিহুৰ বজাৰলৈ উলিয়াই দিবলৈ সাজু হৈছে এতিয়া দমে দমে জাপি
জাপি খজিয়াত এতিয়া জাপি নির্মাণৰ ব্যস্ততা। জাপি নির্মাণৰ বাবে এসময়ত গাঁওখনৰ নাম ৰখা হৈছিল জাপি খজিয়া। তেজপুরের বালিপুখুরী তিনিআলির 15 নং রাষ্ট্রীয় ঘাইপথৰ দক্ষিণ দিশত অবস্থিত এই জাপিখজিয়া গাঁৱত বিগত 70 বছৰ ধৰি নির্মাণ কৰি অহা হৈছে ৰহদৈ আৰু ভোগদৈ নামৰ সুন্দৰ ৰঙীন জাপি। গাঁওখনৰ প্ৰয়াত সৰুৰাম কেওঁতে আৰম্ভ কৰিছিল এই কুটিৰ উদ্যোগৰ। পিছলৈ সৰুৰাম কেওঁতৰ পুত্ৰ প্ৰয়াত ধনীধৰ কেওঁতে জাপি নিৰ্মাণৰ যি ধাৰা অক্ষুণ্ণ ৰাখিছিল সেয়া বৰ্তমানলৈ অব্যাহত ৰাখিছে দুই পুত্ৰ বুদ্ধদেৱ কেওঁত আৰু নাৰায়ণ কেওঁতে। গাঁওখনৰ আন দুই এটা পৰিয়ালেও জাপি নিৰ্মাণ কৰি আহিছে যদিও বুদ্ধদেৱ কেওঁত আৰু নাৰায়ণ কেওঁত এই দুই ভাতৃৰ পৰিয়ালে জাপি নিৰ্মাণেৰে পৰিয়াল পোহপাল দি আহিছে। বছৰৰ প্ৰতিটো দিনতে এইদৰে জাপি নিৰ্মাণ কৰি আহিছে যদিও জাপিৰ চাহিদা সৰ্বাধিক বৃদ্ধি পায় বহাগৰ বতৰত। বহাগৰ প্ৰতিটো সাংস্কৃতিক কাৰ্যসূচীলৈ নিয়া হয় এই জাপি। তেজপুৰ তথা শোণিতপুৰ জিলাৰ প্ৰায় প্ৰতিখন বিহু কমিটিয়ে ক্ৰয় কৰে জাপি খজিয়াৰ এই জাপি। কেৱল তেজপুৰ বা শোণিতপুৰেই নহয়, গুৱাহাটী সদৌ অসম ছাত্ৰ সন্থাই অনুষ্ঠিত কৰা বিহুৰ অনুষ্ঠানলৈও তেজপুৰৰ পৰাই নিয়া হয় জাপি। তাৰোপৰি বিভিন্ন অনুষ্ঠান, সভা সমিতি, ৰাজনৈতিক দল সকলোৱে সম্বৰ্ধনাৰ বাবে নিয়ে এই জাপি। কিন্তু লকডাউনৰ ফলত বিগত বছৰত বিক্ৰী নহ'ল জাপি। নিৰ্মাণৰত অৱস্থাতে পৰি ল'ল দমে দমে জাপি। কোনোমতে কুটিৰ শিল্পৰ এই উদ্যোগ জীয়াই ৰখাৰ লগতে নিজেও জীয়াই থকাৰ একমাত্ৰ সম্বল হৈ ৰোৱাত চৰম হতাশাত ভুগিবলগীয়া হৈছে পৰিয়ালটোৱে। কিন্তু এইবাৰ বহাগে যেন তেওঁলোকলৈ বিৰিঙাইছে হাঁহি। এইবাৰ লাভ কৰিছে যথেষ্ট অৰ্ডাৰ। দুই ভাতৃৰ লগতে পৰিয়ালৰ আন সদস্য এতিয়া এনেদৰে দিনে নিশাই ব্যস্ত জাপি নিৰ্মাণত। বৰ্তমানলৈকে ভালেই আছে, আপোনাৰ অৰ্ডাৰো খুব যথেষ্ট আহিছে। সবতকৈ ডাঙৰ কথা হ'ল আমাৰ বনোৱা মানুহ কমি গ'ল। বনোৱা মানুহ কমি যোৱাৰ বাবদ আমি মানে এতিয়া বিশেষ বেছি অৰ্ডাৰ ল'ব পৰা নাই। যিখিনি পাৰিছোঁ সেইখিনিয়ে ৰাখিছোঁ। কিছুমান অৰ্ডাৰ ঘূৰাই দিবলগীয়া হৈছে, তেওঁলোকে হয়তো মনৰ লগত সংকোচো কৰিছে যে কিয় নবনালে আমাৰ, কিন্তু আমি নোৱাৰোগৈ। মানে আগতে গোটেই গাঁৱৰ মানুহে বনাইছিলে, সেইকাৰণে গাঁওখনৰ নামি আছিলে বেবেজীয়া জাপি খজিয়া। আজি মানে সময়ৰ ক্ষেত্ৰত গৈ গৈ লাহে লাহে দুই এঘৰহে আছেগৈ আৰু। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18 অসম নৰ্থ ইষ্ট। আনফালে বৰাক উপত্যকাতো পূৰ্ণগতিত চলিছে বছৰেকৰ বিহুতী কাটৰাৰ প্ৰস্তুতি। কৰিমগঞ্জ জিলাৰ বদৰপুৰ সমষ্টিৰ অসমীয়া ভাষী লোকে বাস কৰা বহুকেইখন গাঁৱৰ চৌদিশে ঢোলৰ চেওৰ তালে তালে শুনা গৈছে বিহু নামৰ অমিয়া সুৰ। অসমীয়াৰ বাপতি শাহন ৰঙালী বিহুলৈ মাজত মাথো দুটা দিন। ৰাজ্যৰ সকলো প্ৰান্তত চলিছে ৰঙালীৰ ব্যাপক প্ৰস্তুতি। উজনিৰ পৰা নামনিলৈ সৰ্বত্ৰে হেঁপাহৰ ৰঙালীক আদৰিবলৈ পাৰ ভঙা উৎসাহ। বৰাকৰ কেইখনমান অসমীয়া গাঁও, কৰিমগঞ্জ জিলাৰ বদৰপুৰ সমষ্টিত আছে গাঁওকেইখন। বৰাকৰ অসমীয়া গাঁওকেইখনত কেনেকৈ চলিছে হেঁপাহৰ ৰঙালী বিহুৰ প্ৰস্তুতি? বৰগুল, ঢিলাইজান, আদৰকোনাকে ধৰি কৰিমগঞ্জ জিলাৰ বদৰপুৰ সমষ্টিত আছে এই অসমীয়া গাঁওকেইখন। এয়া আদৰকোনা গাঁৱত চলি থকা ৰঙালী বিহুৰ প্ৰস্তুতি। ঢোল পেপাৰ মাতত মতলীয়া গাঁৱৰ ডেকা গাভৰু, জীয়ৰী কোঁৱৰীসহ আইতাসকল। কেৱল বিহু নাচৰ আখৰাই নহয়, বিহুৰ সৈতে সংগতি ৰাখি তাঁতশালত প্ৰস্তুত কৰা হৈছে গামোচা, মেখেলা আদিও। ঢেঁকীত খুন্দা হৈছে পিঠাৰ সামগ্ৰীও। হয়, আমি বিহু বুলি বিহুৱান দিম বুলি আমি আগতীয়াকৈ বিহুৱানৰ বাবে আমি যা যোগাৰ কৰিছোঁ। আৰু আমাৰ প্ৰথম বিহু দিনাখনে আমি নিজৰ ডাঙৰ সকলো শ্ৰদ্ধাৰ হিচাপে আমি বিহুৱান এখন বুজিছোঁ আৰু চানাইলৈ বুলিও বোৱা যায়। আৰু বিহুৰ
পৰম আমাৰ মে ধন হৈছে আমাৰ গামোচাখনে। গামোচাখনৰ দ্বাৰাই আমাৰ সকলোকে ডাঙৰ হওক সৰু হওক শ্ৰদ্ধাৰে এইখন দ্বাৰাই আমি তেওঁলোকক সন্মান দিওঁ। মুঠৰ পৰম ৰাজ্যৰ আন আন স্থানৰ দৰে কৰিমগঞ্জতো ৰঙালীক আদৰাৰ চলিছে পূৰ্ণ প্ৰস্তুতি। এয়া কৰিমগঞ্জ জিলাৰ অসমীয়া গাঁও আদৰকোণা। প্ৰায় 3 বছৰ পূৰ্বে মান্দাজাৰ আক্ৰমণত ইয়াতে বহু লোক আহি বসবাস কৰিছিল। ইয়াৰ যে স্থানীয় বৰাকৰ যে স্থানীয় লোক তেওঁ অসমীয়া লোকসকলক আদৰ যত্নৰে ইয়াতে ৰাখিছিল আৰু তেতিয়াৰ পৰাই নাম পৰিছে আদৰকোণা। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী, News18 অসম নৰ্থইষ্ট। মানে